Hello guys, welcome back to our channel. Mau aja Mahabhairab Mandirot aisu apunalukok moi ya drisyo homu dekham. I Mahabhairab Mandir khon otijor porai ekhon oti bikhyat mandir hoy aru aji ami I Mahabhairab Mandiror gator pora I bhitorle khumai goi asu. Ya ami mandirer bhitore khumai aisu aru iar I mandiror poribekh oti bhal loga yate ahi bahut শান্তি মনত শান্তি অনুভৱ হয় সকলোৱে ইয়াত ফটো চলে উঠি আছে আৰু গতিকে আমি এতিয়া বৰ্তমান ভিতৰত গৈ চাওঁ কৰি আৰু এই হৈছে নন্দী আপোনালোকে সকলোৱে জানে তেওঁ আমাৰ শিৱ বাবাৰ বাহন হয় আৰু ইয়া আমি ভিতৰত যোৱাৰ আগত এই মহাভৈৰৱ মন্দিৰৰ ভিতৰত যোৱাৰ আগত আমি যোনবোর সাকি আছে এবোৰ আমাক বাহিৰতে জলাই লব দিয়া হয় ভিতৰত জলাব দিয়া নহয় সো আমি বাহিৰৰ ভিতৰত জৰা গতি সাকিবোৰ বাহিৰত জলাই ভিতৰত কুমাও Mahabhairabor poribesh mo olop dekhabole chesta korim ami tat goi specially beshi time thoka nohol so moi iman bhal dore vlog tu banabo nai para ya olop dekhaisu aru apnaloke tate goi bahut khanti feel koribo jega tu imanu dangor no hoy but tar juntu poribesh hoy bahut bhal laga poribesh hoy so amar already puja kora hoy gol eta ami goi asu bahirole jam aru বেশি টাইম থাকিব নোৱাৰিলো বেয়া লাগিছে তাৰ কাৰণে নেক্সট টাইম আহিলে অলপ বেছি টাইম থাকিবলৈ চেষ্টা কৰিম সো হিয়া আৰু আৰু মই শেষত এটোৱে ক'ব বিচাৰিম যে আপোনালোকে অসমৰ তেজপুৰ যেতিয়া আহে এইখন জেগাত আপোনালোকে নিশ্চয় সোমাই যাব আপোনালোকে কেতিয়াও ৰিগ্ৰেট নকৰে ভাল লাগিব ইয়াত আহি সেইটোৱে ক'ব বিচাৰিম মই ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে বাই বাই আনটিল দ্য নেক্সট ভিডিঅ' থেংক ইউ ফৰ ৱাচিং